হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই রাজা কৰো আপোনালোকে সার্জেটকে টুটোরিয়াল। তো আগতে এটা মই মোৰ ইউটিউবৰ কমিউনিটিত এটা পোষ্ট দিছিলোঁ যে কোনটো বিষয়ৰ পৰা, কোনটো সাবজেক্টৰ কোনটো বিষয়ৰ পৰা কিমানকেইটা আপোনাৰ শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন আৰু লং এনচাৰ টাইপ কুৱেশ্যন আহিব, তাৰ বাবে ভিডিঅ' লাগে নেকি। তো আপোনালোকে বহুতেই ছাপোৰ্ট কৰিছে, মই চাইছোঁ প্ৰায় 86 মান হ'ব, 84% মানুহে ছাপোৰ্ট কৰিছে, আৰু তাৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। কিন্তু এই ভিডিঅ'টোত এটা কথা উল্লেখ কৰিব থাকিব যে আপোনালোকে এই ভিডিঅ'টো হয় HD কোৱালিটিত চাব, নহ'লে মোৰ কথা ভালকৈ মনোযোগেৰে শুনিব আৰু আপোনাৰ কিতাপখনৰ লগত মিলাই চাব, তেতিয়াই ভালকৈ বুজি পাব। তো ফ্ৰেণ্ড, ষ্টাৰ্ট নাও। তো চাওক, এইটো বিষয় হৈছে ইংলিছ, আৰু এই ইংলিছৰ প্ৰথমটো কম আমি যে এই লেটাৰ টু গড, এইটোত আপোনাৰ টোটেল মাৰ্ক থাকিব 4 এই প্ৰথম লেচনটোত। তো আপোনালোকৰ কিতাপত চাইছে এই লেটাৰ টু গড, আৰু এই প্ৰথম লেচনটোত আপোনাৰ 4 মাৰ্ক থাকিব, আৰু এই 4 মাৰ্কৰ আপোনাৰ ভেৰি শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন থাকিব, এটা থাকিব 1 মাৰ্কৰ কাৰণে, আৰু অবজেক্টিভ সেইটোত কুৱেশ্যন থাকিব 2টা, আধা কৰি 1 মাৰ্ক, আৰু শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন থাকিব আৰু এটা, সেইটোত থাকিব 2 মাৰ্ক, এই টোটেল 4 মাৰ্ক থাকিব। তাৰপিছত আপোনাৰ 2 নম্বৰত আছে নেলচন মেণ্ডেলা, তাৰপিছত লং ৱাল্ক টু ফ্ৰীডম। তো এইখিনি আপোনালোকে চাব 2 নম্বৰ লেচনটোত আছে, আৰু এই 2 নম্বৰ লেচনটোৰ পৰা আপোনাৰ শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন থাকিব, আপোনাৰ এইটোত থাকিব 1টা কুৱেশ্যন আৰু মাৰ্ক থাকিব 2, আৰু অবজেক্টিভ টাইপৰ কুৱেশ্যন থাকিব 4টা, এইটোত মাৰ্ক থাকিব 2, আৰু আপোনাৰ থাকিব এক্সপ্ৰেশ্যন, তাৰ পৰা থাকিব 1 মাৰ্কৰ, 1টা কুৱেশ্যন থাকিব, সেইটোত থাকিব 2, এই টোটেল 6 মাৰ্ক। তাৰপিছত আপোনাৰ চাইছে কোৰ্ক, 3 নম্বৰত যিটো অপশ্যন আছে সেইটোত আপোনাৰ টোটেল মাৰ্ক থাকিব 4 মাৰ্ক থাকিব, আৰু এই কোৰ্কটো আপোনাৰ যিটো সূচীপত্ৰ আছে 2nd পেজত আছে, ইংলিছৰ সূচীপত্ৰ 2টা পেজত আছে, কিন্তু এই 3 নম্বৰত যিটো কৈছোঁ কোৰ্ক, এইটো আপোনাৰ সূচীপত্ৰটো ইংলিছ কিতাপৰ 1ম পেজত আছে আৰু 2nd পেজত আছে। তো আপোনালোকে কিতাপখন ভালকৈ মেলি ল'ব আৰু মোৰ কথাখিনি ভালকৈ শুনিব আৰু চাই ল'ব। আৰু 3 নম্বৰত যিটো আছে কোৰ্ক, এইটো ডাইৰেক্ট লেচন নহয়, এইটো যেনেকুৱা ইয়াত চাওক যে 3 নম্বৰ লেচন যিটো আছে তাৰ আকৌ 2টা ভাগ আছে, তেনেকুৱা এটা ভাগ কোৰ্ক, সেইটোত কোৰ্কত টোটেল মাৰ্ক থাকিব আপোনাৰ 4। তাৰপিছত টি ফ্ৰম আসাম, সেইটোত টোটেল মাৰ্ক থাকিব 3, আৰু মেডাম ৰিডছ দ্য বাছ, সেইটোত থাকিব আপোনাৰ 4 মাৰ্ক, আৰু সেইটোত থাকিব শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন থাকিব 2টা, 2টাত থাকিব 4 মাৰ্ক, আৰু এই টাইগাৰ ইন দ্য জু, সেইটোত আপোনাৰ টোটেল মাৰ্ক থাকিব 2, এইটোত অবজেক্টিভ কুৱেশ্যন থাকিব 4টা আৰু মাৰ্ক থাকিব 2, আৰু এনিমেলছ, সেইটোত থাকিব আপোনাৰ 2 মাৰ্ক, সেইটোত থাকিব শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন 1টা থাকিব আৰু সেইটোত থাকিব মাৰ্ক 2, আৰু এটা আছে ফক, সেইটোত থাকিব আপোনাৰ 2 মাৰ্ক, সেইটো অবজেক্টিভ কুৱেশ্যন থাকিব 4টা, 4টা মিলি 2 মাৰ্ক। তাৰপিছত আৰু এটা আছে দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰাগন, সেইটোত আপোনাৰ মাৰ্ক থাকিব 4, এইটোত শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন থাকিব 2টা, আৰু সেইটোত মাৰ্ক থাকিব 4, এনেকুৱাকৈ আপোনালোকে ভালকৈ চাই ল'ব ইয়াৰ পৰা। আৰু এইটো মোৰ এইটো ফটো মোৰ ডিস্ক্ৰিপশ্যনত লিংক এটা আছে, সেই লিংকটোৰ পৰাও পাই যাব। এইটো মই সুন্দৰকৈ এই ফটোটো মোৰ ৱেবছাইটত আপলোড দিয়া আছে মোৰ ফেচবুক পেজত, তাৰ পৰা এই ডাউনলোড কৰি পেলাই আপোনালোকে আপোনালোকৰ ছাবজেক্টৰ লগত মিলাই চাব। তো আৰু তাৰপিছত আৰু কয় ইজি এণ্ড ষ্টৰি ৰাইটিং, এছে এণ্ড ষ্টৰি ৰাইটিং, এইটোত আপোনাৰ মাৰ্ক থাকিব টোটেল 6 মাৰ্ক থাকিব, আৰু এইটো 1টাই কুৱেশ্যন থাকিব, এইটোত থাকিব 6 মাৰ্ক। ইজি অৰ ষ্টৰি ৰাইটিং, তাৰপৰা আহিব লেটাৰ অৰ ৰিপৰ্ট ৰাইটিং, এইটোত আপোনাৰ থাকিব 5 মাৰ্ক, 2টা আহিব, এটা হয় এটা লেটাৰ আহিব, এটা হয় ৰিপৰ্ট, ৱৰ্ড দিয়া থাকিব, যিকোনো এটা লিখিলে 5 মাৰ্ক থাকিব। তাৰপিছত আপোনাৰ আছে ৰিডিং, সেইটোত আপোনাৰ নাই, কাৰণ আমাৰ যিটো মৌখিক ধৰে সেই সৰুকালতহে মৌখিক ধৰিছিল, কিন্তু এতিয়াৰতো নাই, সেইটো নালাগে। তেনেকৈ প্ৰত্যেকটো ছাবজেক্টৰ এনেকুৱাকৈ
দিয়া আছে, মই ইংলিছতো দিছোঁ। যদি এই ভিডিওটো যদি ভাল লাগি থাকে নিশ্চয় লাইক কৰিব, আৰু পৰৱৰ্তী ভিডিঅ' যদি বেলেগ ছাবজেক্টৰ ভিডিঅ' লাগে তেনেহ'লে নিশ্চয় কমেণ্ট বক্সত ক'ব কোনটো বিষয়ৰ ভিডিঅ' আগত লাগে, সেইটো মই দি দিম। আৰু এই ইংলিছৰটো যদি ভালকৈ বুজা নাই তেতিয়াহ'লে এই ফটোটো মোৰ ফেচবুক পেজত আপলোড কৰা আছে, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি সুন্দৰকৈ এইটো চাব পাৰিব। তো ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে। তো আৰু নেক্সট ভিডিঅ' যদি আপোনালোকৰ প্ৰয়োজন আছে তেনেহ'লে কমেণ্ট বক্সত ক'ব, আৰু যদি নালাগে সেইটোও ক'ব। তো আজিৰ ভিডিঅ' ইমানেই। থেংক ইউ ৱাটচিং ফৰ মাই ভিডিঅ'ছ।